উৎসৱৰ আনন্দত উখল মাখল মাৰ্ঘেৰিটা। তেৰ চৈধ্য ফেব্ৰুৱাৰীত সিংহসকলৰ জাতীয় উৎসৱ সপং য়ং মানাও পয়ৰ ব্যাপক প্ৰস্তুতি চলিছে মাৰ্ঘেৰিটাৰ ইনথেম গাঁৱত। সপং য়ং মানাও পয় প্ৰকৃততে অসমৰ নৃজনগোষ্ঠীসকলৰ অন্যতম সিংহসকলৰ পৰম্পৰাগত নৃত্য গীতৰ উৎসৱ। নৃত্য গীতৰ মাজেদি সৃষ্টিকৰ্তা মাথু মাথা আৰু আদি পুৰুষ সপং য়ঙক তুষ্ট কৰি তেওঁলোকৰ কৃপাদৃষ্টি লাভ কৰা সম্ভৱ বুলি বিশ্বাস কৰে সিংহসকলে। প্ৰায় 25 লাখ টকা বাজেটেৰে দুদিনীয়া কাৰ্যসূচীৰে 37 সংখ্যক এই উৎসৱৰ ব্যাপক প্ৰস্তুতি চলিছে মাৰ্ঘেৰিটাৰ ইনথেম গাঁৱত। অসম আৰু অৰুণাচল প্ৰদেশৰ সিংহসকলে একত্ৰিত হৈ এই উৎসৱ অনুষ্ঠিত কৰিব, যাৰ বাবে এতিয়া অহৰহ চলিছে নৃত্য গীতৰ প্ৰস্তুতি। একেদৰে দেওবাৰৰ পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে মেৰবিল উৎসৱৰ। জলকোঁৱৰৰ মূৰ্তি, পথ উদ্বোধন, বিভিন্ন জনগোষ্ঠীয় কৃষ্টি সংস্কৃতিৰ নৃত্য প্ৰদৰ্শন, সত্ৰীয়া সংস্কৃতিৰেও উজ্বলি উঠিল মেৰবিল উৎসৱ। মেৰবিল উৎসৱৰ অন্তিম দিনা বিভিন্ন অনুষ্ঠানত অংশ ললে শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে। অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ আজি এই পৰিৱেশত থাকি। সঁচাকৈ এই পৰিৱেশে আমাক নষ্টালজিয়া কৰি তোলে। এফালে আধ্যাত্মিক, আনফালে এক সাংস্কৃতিক তত্ত্ব এই সমাজৰ মাজত নিহিত হৈ আছে, আৰু আনহাতে আছে প্ৰকৃতিৰ অনিন্দ্য ৰূপ। মেৰবিললৈ আমি 12 চনত আহিছিলোঁ, কিন্তু এইবাৰ পুনৰ অহাৰ সুযোগ লাভ কৰিলোঁ। সেইবাৰ অকলে আহিছোঁ, আজি ৰাইজৰ মাজত এনেদৰে ইয়াত উপস্থিত হৈছোঁ। ব্যুৰো ৰিপোৰ্ট, নিউজ লাইভ।